নমস্কাৰ, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু লগতে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ। আশা কৰোঁ আপোনালোকে ভালেই আছে আৰু মই আজি এতিয়া বৰ্তমান ঘৰতে আছোঁ আৰু আপোনালোকক মই যোৰহাটৰ পূজা দেখুৱাম। আজি দেৰি নকৰোঁ, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এতিয়া আপোনালোকক মই লৈ আহিছোঁ মোৰ ঘৰৰ ওচৰৰে দুখন পূজা মণ্ডপলৈ আৰু এই চাওক, আমাৰ এইখন ঠাই কোৱা হয় আপোনাৰ কাকতি গাঁও আৰু এই কাকতি গাঁৱৰ পূজা মণ্ডপখন আপোনালোকে দেখিব পাৰিছে। কাকতি গাঁৱৰ পূজা মণ্ডপ কিমান ধুনীয়াকৈ সজাইছে, ভাল লাগিছে, দেখি গতিকে ভাল লাগিছে। আৰু চাওক মানুহ, চাওক কিমান ভিৰ। আৰু বন্ধুসকল, সৌ দূৰত দেখিব পাৰিছে আপোনালোকে এখন এখন পূজা মণ্ডপ আমাৰ সেউজপুৰ কমলাপুৰীয়া হয়, তালৈকে আপোনালোকক লৈ যাবলৈ চেষ্টা কৰিম। বন্ধুসকল, এই কাকতি গাঁৱৰ যিখন পূজা মণ্ডপ এখন খুবেই বহুত ধুনীয়াকৈ সজাইছে আৰু দেখি খুবেই ভাল লাগিছে আৰু দেখিব পাৰিছে। এতিয়া এই পূজা মণ্ডপৰ ভিতৰলৈ সোমাই আহিছোঁ আৰু ভিতৰত দেখুৱাবলৈ চেষ্টা কৰিম। বন্ধুসকল, এতিয়া আপোনালোকক মই লৈ আহিছোঁ হেউজপুৰ কমলাবাৰী গাঁৱৰ পূজা মণ্ডপলৈ আৰু এতিয়া মই ভিতৰলৈ সোমাই গৈ আছোঁ, ব'লক গৈ থাকোঁ ভিতৰত। আৰু মণ্ডপখনি খুবেই ধুনীয়াকৈ সজাইছে, দেখি ভাল লাগিল আমাৰ হেউজপুৰ কমলাবাৰী গাঁৱৰ যিখন পূজা মণ্ডপ। বন্ধুসকলে দেখিবলৈ পাইছে আপোনালোকে গণেশ আছে এইফালে ওপৰত, তাৰফালে আছে মহাদেৱ, খুবেই ধুনীয়াকৈ সজাইছে পূজা মণ্ডপখনি। আৰু বন্ধুসকল, পূজাটো এনেও ভিৰে হয় বাৰু, তথাপিও আমাৰ মেডিকেল কলেজৰ ওচৰত ওৱেনাৰটো কাম চলাই থকাৰ বাবে বেছিকৈ ভিৰ বাঢ়িছে, দুইফালৰ পৰা ৰাস্তা ঠেক হৈ গৈছে, সেইকাৰণে গাড়ী ইমান ভিৰ। আৰু বন্ধুসকল, মই এতিয়া আহি পাইছোঁহে আমাৰ যোৰহাটৰ ধলসত্ৰ পেছৰ চাৰিআলিত আৰু এই চাৰিআলিৰ পূজা মণ্ডপখন আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইয়াত মানে আপোনাৰ প্ৰতিযোগিতা হৈ আছে, শংখ আৰু আৰতি প্ৰতিযোগিতা চলি আছে, তাৰে অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু বন্ধুসকল, মই এতিয়া আহি পাইছোঁহি যোৰহাটৰ উন্নয়ন চুপাৰ মাৰ্কেটৰ পূজা মণ্ডপলৈ, চ' ব'লক মানে মই ভিতৰলৈ সোমাই গৈ আছোঁ, দেখুৱাই থাকিম। আৰু আপোনালোকে দেখিব পাৰিছে এখন চাওক যোৰহাটৰ উন্নয়ন চুপাৰ মাৰ্কেটৰ যিখন পূজা মণ্ডপ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু চাওক খুবেই ধুনীয়া লাগিছে। আৰু পূজা মণ্ডপ ভিৰটো আপোনালোকে নকৰোঁ আৰু দেখিব পাৰিছে, পিছফালে দেখাই দিছোঁ। ইয়াৰ পৰা ওলাই দিছোঁ, বেলেগ এখন পূজা মণ্ডপলৈ আপোনালোকক লৈ যাম। আৰু বন্ধুসকল, মই এতিয়া আহি পাইছোঁ আমাৰ যোৰহাটৰ লাচিত বজাৰ সমীপত থকা এখন পূজা মণ্ডপলৈ, কি ভিৰ পাৰিছে, কিমান ধুনীয়া লাগিছে ভিতৰটো চাওক, কিমান একদম আৰু মানুহ ভিৰ চাওক। আৰু বন্ধুসকল, এয়া আপোনালোকে দেখিব পাৰিছে চাওক কিমান মানুহ ভিৰ, আৰু এইবাৰ বেছি হৈছে কাৰণ মানে যোৱাৰ বছৰতো পূজা নহ'লেই। আৰু এয়া আপোনালোকে দেখিব পাৰিছে আমাৰ যোৰহাট টাউনৰ মানুহ পূৰা ভিৰ হৈ গৈছে। বন্ধুসকল, মই এতিয়া আহি পাইছোঁ যোৰহাট মাৰোৱাৰী ঠাকুৰবাৰী, আৰু চাওক মানুহ চাওক সোমাবৰ কাৰণে ঠাকুৰৰ ভিতৰত সোমাবলৈ মানুহ চাওক, আৰু এনেকৈ ঠেলা আছে ভিতৰত মাজতে, আপোনালোকক মই লৈ গৈ আছোঁ ভিতৰলৈ। তামাম ভিৰ দেই বন্ধুসকল, তামাম ভিৰ আৰু পূৰা ঠেলা হেঁচা ভৰি, মানে ক'ত পৰিছে ঠিক নাই। ভিতৰত সৈতে সোমাই যাম, ভিতৰলৈ লৈ যাম পূৰা আপোনালোকক, চাওক ভিতৰতো পূৰা ভিৰ, মোবাইলত পূৰা কেমেৰা কৰি আছে। আৰু এই ভিৰৰ মাজেদি পাৰ হ'বলৈ চাগে আধা ঘণ্টামান লাগিব। বন্ধুসকল,
আপোনালোকক মই আপোনালোকক লৈ আহিছোঁ এতিয়া আমাৰ যোৰহাটৰ শ্ৰী শ্ৰী বুঢ়ী গোসাঁনী দেৱালয় মন্দিৰলৈ। চ' ব'লক এতিয়া মই ভিতৰলৈ সোমাই যাওঁ। আপোনালোকে দেখিব পাৰিছে যোৰহাটৰ বুঢ়ী গোসাঁনী দেৱালয় মন্দিৰৰ ভিতৰভাগ খুবেই ধুনীয়া লাগিছে। বন্ধুসকল আপোনালোকক মই এতিয়া লৈ আহিছোঁ যোৰহাটৰ ৰূপহালী পূজা মণ্ডপখনলৈ। ব'লক এতিয়া দেখিবলৈ পাৰিছে কিমান মানুহ। আপোনালোকে দেখিবলৈ পাৰিছে, চাওক কিমান ধুনীয়া লাগিছে ৰূপহালী পূজা মণ্ডপখন। ৱাও, বহুতেই ধুনীয়া লাগিছে পূজা মণ্ডপখন, বহুত ধুনীয়াকৈ সজাইছে এই মণ্ডপখন। বন্ধুসকল মই এতিয়া আপোনালোকক লৈ আহিছোঁ চাওক যোৰহাটৰ জেপিয়া ৰোডত লৈ আহিছোঁ। জেপিয়া ৰোডৰ যিখন পূজা মণ্ডপ এইখনটো আৰু ধুনীয়া লাগিছে, দেখি ভাল লাগিছে। আৰু আপোনালোকে দেখা পাইছে চাওক কিমান ধুনীয়াকৈ সজাইছে পূজা মণ্ডপখন। আৰু এখন দেখা পাইছে আমাৰ যোৰহাট থানা ৰোডৰ পূজা মণ্ডপখন, খুবেই ধুনীয়া লাগিছে দেখি। ভাগৰ যোগৰ আহি পালোঁহি ঘৰলৈ আৰু দেখিলে ৰাস্তাত কিমান ভিৰ, আজি পূজা ভিৰ। গতিকে কেনেকুৱা বোলে আপোনালোকে কমেণ্ট বক্সত কমকৈ জনাব। আৰু যদি ভাল পাইছে লাইক কৰিব আৰু চেনেলটো শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব। আকৌ নেক্সট আপোনালোকক লগ পাই আছোঁ। আজি বাই বাই, থেংক ইউ।